माननीय प्रधानमंत्री डांगरिया केवल प्रधानमंत्री हिसाब विचरा ना और सीकार मुख्यमंत्री डांगरिया चाबन आन दिन अलग चियर बाखर बेसि रकिबुल हुছেইন बोले जो काली बोले नायक भी कब विचार मोक जालत मैं भरी निदू नायक जालत जो मैं भरी दिव मैं इन भोटारे मोक विजयी कर पीछते मैं जिरो हो जाम एतिया उत्तर दियक केदिनमाনৰ আগত যে তেওঁ হুঁচাৰ হৈ কৈছিলে যে গৌৰৱ গগৈ ডাঙৰীয়া হাৰিব এতিয়া গৌৰৱ গগৈ ডাঙৰীয়া যে জিকিলে সেই কথাৰ উত্তৰটো প্ৰথমে দি লওক আজি চাওক যোৱাকালি নিৰ্বাচনৰ আমাৰ ৰিজাল্ট দিলে কেৱল ধুবৰী নহয় অসম নহয় উত্তৰ পূৰ্বাঞ্চল নহয় গোটেই ভাৰতবৰ্ষৰ যিমান প্ৰাৰ্থী আছিল যিমান দল আছিল সকলো দল প্ৰাৰ্থীতকৈ ধুবৰী কংগ্ৰেছ দলৰ প্ৰাৰ্থীক सर्वाधिक भोट दी धुबरी लोकसभा समष्टिर भोटदाता निर्वाचित रेकर्ड कर प्राय 10,12,000 भोटर व्यवधान विजयी कर मोर एक दायित्व आसिल कर्तव्य आसिल आमार कांग्रेस दल कर्तव्य आसिल आनुष्ठानिक भावे जिसकले तीनिटा माह लगने बुके थाकी कष्ट करिले रोजा धरिले तार पिछतो गरमत रोदत बरखुण तिथि राइज ऊर गई सकोके एक बार धन्यवाद कृतज्ञता और चुक्रिया आदाय कर प्रयोजन आए मैं अन्य काम कर आगत दिल्ली जो आगत मोर कांग्रेस कर्मी मोर ज्येष्ठ नेता मोर एम एल ए भाई मोर कांग्रेसर युव कांग्रेस एन एस वाई महिला कांग्रेस सेवा दल और आम कांग्रेसर बाकी लोकसक सकोके मैं एबार देखा कर प्रयोजन आसक मैं आज देखा करूँ और इतना थका आम गाँव एक कांग्रेस कर्मी और आम जिसम भोटदाता राइज सकोक यार बार्ता पठियाँ जो आम कि धरणे आज ये काम कर आज अपने जाने धुबरी लोकसभा समष्टिर जिधरणे अपनार गठन कर माननीय मुख्यमंत्री हिमন্ত বিশ্ব শৰ্মা इलेक्शन कमिशनर जरिए घोर अन्याय साधारण 12 लाखर 15 लाखर भर এটা লোকসভা সমষ্টিৰ মানুহ থাকে ভোটাৰ থাকে কিন্তু আমাৰ এই লোকসভা সমষ্টিত প্ৰায় 27 লাখ মানুহ আছে গুৰ অন্যায় কৰিছে আজি 12-15 লাখ টকা সমষ্টিটো উন্নয়নৰ কাৰণে এমপি গৰাকীয়ে 5 কোটি টকা পাব আৰু আজি 27 লাখ ভোটাৰ 50 লাখ পপুলেশ্যন থকা এই ধুবৰী লোকসভাটো উন্নয়ন পুঁজি হিচাপে আজি এমপি গৰাকীয়ে 5 কোটি টকা পাব এই কথাখিনি আপোনালোকৰ যোগেদি যোৱাকালি মই কৈছো আৰু উপযুক্ত মঞ্চটো আমি হুঁচাৰ হ'ম এটো ঘোৰ অন্যায় কৰিছে এই কামবিলাক কৰাৰ ক্ষেত্ৰত ৰাইজক কেনেকৈ লগত লৈ কি ৰুট পেপাৰ আমি কাম কৰিম যাতে আমাৰ অৱস্থা আমাৰ এই ইউডিএফৰ দৰে নহয় কেনেদৰে ৰাইজৰ লগত থাকি আমি কাম কৰিম ৰাইজৰ সমস্যাৰ কথা আমি নিৰ্বাচনৰ সময়ত কি কৰিছিলো কি কৈছিলো আৰু সেইবিলাক ইমপ্লিমেন্ট কৰাৰ ক্ষেত্ৰত আমি কি ধৰণে কৰিব লাগিব প্ৰত্যেকটো ব্লক কংগ্ৰেছে নিজৰ নিজৰ এৰিয়াৰ তিনিটা মূল সমস্যা তেওঁলোকে দিবৰ কাৰণে আমি আজি এই সিদ্ধান্ত গ্ৰহণ কৰিছো আৰু সামগ্ৰিক আমাৰ গৰাখহনীয়া আমাৰ মাটিৰ পটা আৰু আমাৰ যিবিলাক বানপানীৰ সমস্যা আছে সেইবিলাক আমাৰ মূল সমস্যা লগতে প্ৰত্যেকটো আমাৰ 11টা সমষ্টি কিদৰে আমি 3টা সমস্যা ইমিডিয়েটলি আমি সমাধান কৰাৰ কাৰণে আন্তৰিকতাৰে চেষ্টা কৰিব পাৰো কিবিলাক দীঘলীয়াকৈ আমি কৰিব লাগিব এই কথাবিলাক আজি আলোচনা হৈছে পঞ্চায়ত নিৰ্বাচনত আমি কেনেদৰে আমি আগবাঢ়িম কেনেদৰে আমাৰ ইয়াত কোনো ধৰণৰ आमार इतना खेली मेली नोहाके आगबाढ़ तारो आज सिद्धांत आगंतुक विधानसभा निर्वाचन जीतु और 1.5 बचर आसे आम इतना सको सीट पाम सभी विषय आम आलोचना गति के 2026 सन आगते कांग्रेस दल सको निर्वाचन आज पंचायतों आम ड्यू हो सको क्षेत्र में केनेदरे जुझिम एम पी गराकीर की दायित्व সেই দায়িত্ব যাতে সুচাৰুৰূপে পালন কৰিব পৰা যায় তাৰ কাৰণে আমাৰ ব্লক কংগ্ৰেছ আমাৰ ৰাইজে কেনেদৰে ৰুট মেপ কৰি দিয়ে সেই বিষয়ে আজি আমি আৰম্ভণিৰ দিনাই আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিছো আজি আপোনালোকে চাওক যে কেন্দ্ৰটো স্পষ্ট মতামত যে এনডিএ কেৱল ৰাইজে বিচৰা নাই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া কেৱল প্ৰধানমন্ত্ৰী হিচাপে বিচৰা নাই আৰু সেই কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া চাবচোন আন দিনতকৈ অলপ চিয়ৰ বাখৰটো বেছি হৈছে रकिबुल हुছেইন बोले जो काली बोले नायक भी कब विचार मोक जालत मैं भरी निदू नायक जालत जो मैं भरी दिव मैं इन भोटारे मोक विजयी कर पीछते मैं जिरो हो जाम नायक माने हिरो माने मैं जिरो एतिया उत्तर दियक केदिनमाনৰ আগত হুঁচাৰ হৈ কৈছিলে যে গৌরব গগৈ ডাঙরিয়া হারিব। এটা গৌরব গগৈ ডাঙরিয়া যে জিকিলে সেই কথার উত্তরটি প্রথমে দি লম। তেওঁ এটা ডাইভার্ট কৰিবলৈ বিচাৰিছে রকিবুল হুছেইনৰ কথা কয়, রকিবুল হুছেইন ডাইভার্ট নহয়। রকিবুল হুছেইনে সুধিছে তেওঁ যে গৌরব গগৈ হারিব বুলি কৈছিল, আপনার সিদ্ধান্তর বিপরীতে আপনার বিরুদ্ধে যে আজি যোৰহাটবাসী ৰাইজে ভোট দি গৌরব গগৈ যে জিকালে আপনি তার বাবে নিজকে আপনি আপনি ক্ষমা বিচাৰিবনে নাই বা আপনি মুখ্যমন্ত্রীর পৰা পদত্যাগ করবনে নাই। বিধায়ক